এতিয়া চলিছে ফুটবল বিশ্বকাপৰ জৰ। প্ৰতিখন দেশৰ খেলুৱৈ খেলপথাৰত নামিছে আক্ৰমণাত্মকভাৱেৰে। এতিয়ালৈকে বিশ্বকাপৰ বহুকেইখন খেল ৰোমাঞ্চকৰ হৈ উঠিছে। ভাবিব নোৱাৰা ধৰণেৰে পৰাজয় বৰণ কৰিছে বিশ্বৰ বহু শক্তিশালী দলে। দুভৰিৰ যাদু দেখাইছে বিশ্বৰ বহু নৱপ্ৰতিভাই। বিশ্বৰ বহু প্ৰতিভাৱান খেলুৱৈৰ সন্মুখত সাহসেৰে থিয় দিছে নৱ খেলুৱৈয়ে। সেউজীয়া ঘাঁহনিত জন্ম হৈছে নৱদেশৰ নৱ খেলুৱৈ। এই বিশ্বকাপতে অজ্ঞাত হৈ পৰিছে বিখ্যাত। এয়াই হৈছে ফুটবল বিশ্বকাপ। এতিয়া ছৌদি আৰৱতে চলিছে আনন্দৰ লহৰ। হাতত দেশৰ পতাকা লৈ ৰাজপথলৈ ওলাই আহিছে জনতা। ৰজা মহম্মদ বিন চলমানে বুধবাৰে দেশত ঘোষণা কৰিলে ৰাষ্ট্ৰীয় বন্ধ, কাৰণ ছৌদি আৰৱৰ ফুটবলাৰে কাটাৰত দেখালে চমৎকাৰ। প্ৰথমখন মেচতে ফুটবলৰ মহাশক্তিশালী দল আৰ্জেণ্টিনাক 2-1 ব্যৱধানত কৰিলে পৰাজয়। ইয়াৰ বাবেই দেশখনত এতিয়া চলিছে আনন্দৰ লহৰ। ৰজা চুলতানে প্ৰত্যেকজন ফুটবলাৰলৈ উপহাৰ হিচাপে আগবঢ়ালে ৰ'লছ ৰয়েচ ফেণ্টম নামৰ বিলাসী গাড়ী। ৰাজকুমাৰৰ অনুৰোধ ৰাখি জনালে ৰাষ্ট্ৰীয় বন্ধ। চৰকাৰী কাৰ্যালয়, স্কুল, কলেজ, চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠান সকলো বুধবাৰ দিনটোত বন্ধ থাকিল। সকলো জনতাই ৰাজপথত কৰিলে আনন্দ, লগতে বিশ্বক জনাই দিলে আমি ছৌদি আৰৱ। অৱশ্যে মেচখনত প্ৰথম পৰ্যায়ত দলটো বিপদৰ সন্মুখীন হৈছিল যদিও পাছৰ সময়ত দুৰ্দান্ত ৰূপেৰে খেলপথাৰত জঁপিয়াই পৰিল প্ৰত্যেকজন খেলুৱৈ। মেছিৰ দৰে বিশ্বৰ আগশাৰীৰ খেলুৱৈৰ সন্মুখতে ছৌদি আৰৱৰ খেলুৱৈয়ে দুভৰিৰ যাদুৱে জয় কাঢ়ি আনিলে আৰ্জেণ্টিনাৰ পৰা। গেলেৰীৰ পৰা আৰ্জেণ্টিনাৰ প্ৰত্যেকজন দৰ্শকে মাথো মৌন হৈ চাই থাকিল। এই বিজয়ে ছৌদি আৰৱৰ জনতাৰ আনন্দ যিমানে বঢ়াইছে, আৰ্জেণ্টিনাৰ দৰ্শকৰ চকুত চকুলো সিমানে নিগৰিছে। মেছিৰ সপোনৰ বিশ্বজয় সপোন হৈয়ে ৰ'ল নেকি? মহান খেলুৱৈজনো হৈ পৰিছে আবেগী। জীৱনৰ শেষ বিশ্বকাপ নিজৰ হাতত তুলি লোৱাৰ হেঁপাহক দুভৰিয়ে কেনেদৰে সঁহাৰি জনাই মেছিক সেয়া সময়ে ক'ব। আৰ্জেণ্টিনাৰ জনতাৰ চকুলোক মচিব পাৰিবনে বিশ্ব ফুটবলৰ মহানায়ক মেছিয়ে? ইফালে ছৌদি আৰৱৰ খেলুৱৈক উৎসাহিত কৰাৰ মানসেৰে ৰজা চুলতানে ঘোষণা কৰিছে ইটোৰ পিছত সিটো উপহাৰ। ফুটবল অনুৰাগীয়ে আশা কৰিব প্ৰতিটো দলে প্ৰতিখন মেচত দিয়ক ফুটবলৰ অন্য এক মাদকতা। শ্ৰেষ্ঠজন হৈ পৰক বিশ্ব চেম্পিয়ন। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।